Welcome to my channel. মৰমৰ দহম শ্ৰেণী ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ কাৰণে আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত আছে ইংৰাজী বিষয়ৰ চিলেবাছ, হয় দ্য চিলেবাছ অফ ইংলিছ ছাবজেক্ট অফ ক্লাছ টেন। চাই যাওঁ আমি চিলেবাছটো এফালৰ পৰা। ৰিডিং কম্প্ৰিহেনচিভ টু প্ৰজ পেছেজেছ ওৱান চিন আনাদাৰ ওৱান চিন, তাৰমানে ইয়াত দুটা প্ৰজ পেছেজ দিব। পেছেজ মিনছ দুটা পেৰেগ্ৰাফ দিব। সেই পেৰেগ্ৰাফ দুটাৰ তলত চাৰি পাঁচটা কুৱেশ্যন থাকিব আৰু সেই কুৱেশ্যনবিলাক এক দুই আধা এনেকৈ নম্বৰ থাকিব। মুঠতে এটা পেৰেগ্ৰাফৰ কাৰণে, এটা পেছেজৰ কাৰণে পাঁচ নম্বৰ থাকিব, দুটাত দহ থাকিব, পাঁচ পাঁচ। আৰু এই প্ৰশ্নবিলাকৰ পেছেজৰ তলৰ যিবিলাক প্ৰশ্ন থাকিব, সেই প্ৰশ্নবিলাকৰ উত্তৰ থাকিব পেছেজটোতে। পেছেজটো পঢ়ি পেলাই এনচাৰ কৰিব লাগে। গতিকে এনেধৰণে দুইটা পেছেজ আহে আৰু দুইটাত পাঁচ পাঁচ দহ নম্বৰ থাকে। আৰু এনেকুৱা পেছেজ হাফেলতো আহে আৰু টেষ্ট বা মেট্ৰিক পৰীক্ষাতো আহে। নেক্সট থাকিব ৰাইটিং। ৰাইটিঙত আছে ট্ৰেঞ্চলেশ্যন বা ছাবষ্টেঞ্চ ৰাইটিং, যিকোনো এটা এনচাৰ কৰিব লাগে। ট্ৰেঞ্চলেশ্যন বা ছাবষ্টেঞ্চ ৰাইটিং ইয়াত পাঁচ নম্বৰ থাকে। হয় ট্ৰেঞ্চলেশ্যন কৰিব লাগিব, নহ'লে ছাবষ্টেঞ্চ ৰাইটিং কৰিব লাগিব। ছাবষ্টেঞ্চ ৰাইটিং মানে মূলভাৱ লিখা। ইয়াত এটা পেৰেগ্ৰাফ থাকিব বা প্ৰজৰ এটা পেছেজ থাকিব, সেই পেছেজটোৰ পৰা মূলভাৱটো লিখি দিব লাগিব। কিন্তু তোমালোকে এনেকুৱা নকৰিবি যে দুটা তিনিটা ট্ৰেঞ্চলেশ্যন কৰি দিওঁ আৰু ছাবষ্টেঞ্চটো অলপ লিখি দিওঁ, এনেকৈ নকৰিবি। এনেকৈ কৰিলে পৰীক্ষকে হয়তো একো নম্বৰ নিদিব পাৰে, গতিকে তেনেকৈ তোমালোকৰ ক্ষতি হ'ব। সেয়েহে ট্ৰেঞ্চলেশ্যন কৰিবা, নহ'লে ছাবষ্টেঞ্চ ৰাইটিং কৰিবা। ইয়াত পাঁচ নম্বৰ থাকে। নেক্সট এছে ৰাইটিং অৰ ষ্টৰী ৰাইটিং, এটা এছে লিখিব লাগিব। এছে দুই তিনিটা দিয়া থাকে, তাৰে যিকোনো এটা এনচাৰ কৰিব লাগিব বা এটা ষ্টৰী লিখিব লাগিব। ষ্টৰী হিণ্টছ দিয়া থাকে, তাতে তিনি চাৰি শাৰী হিণ্টছ দিয়া থাকে, ইংগিত দিয়া থাকে, সেই ষ্টৰীটো বহলাই লিখিব লাগে। ইয়াত ছয় নম্বৰ থাকিব। নেক্সট থাকিব লেটাৰ ৰাইটিং বা ৰিপৰ্ট ৰাইটিং, ইয়াতো ছয় নম্বৰ থাকিব। লেটাৰ কেতিয়াবা পেপাৰৰ এডিটৰলৈ লিখিবলৈ দিয়ে আৰু কেতিয়াবা কোনোবা ডিপাৰ্টমেণ্টৰ হেডলৈ লিখিবলৈ দিয়া থাকে। কাক সম্বোধন কৰি লিখিব লাগিব সেইটো তাত থাকিবই। তাৰপিছত ৰিপৰ্ট ৰাইটিংটোৰ হিণ্টছ দিয়া থাকিব, সময় স্থান বা ঘটনাটো কেনেধৰণৰ, কেতিয়াবা বেংক ডকাইতি, কেতিয়াবা ৰোড এক্সিডেণ্ট, এনেকুৱা ধৰণৰ হিণ্টছ দিয়া থাকে। সেই হিণ্টছটোৰ আধাৰত ৰিপৰ্ট লিখিব লাগিব। মুঠতে এই ৰাইটিঙৰ ছেকশ্যনত সোতৰ নম্বৰ থাকিব। ট্ৰেঞ্চলেশ্যন বা ছাবষ্টেঞ্চ ৰাইটিঙত পাঁচ নম্বৰ থাকিব। এছ এ বা ষ্টৰী ৰাইটিঙত ছয় নম্বৰ থাকিব আৰু লেটাৰ ৰাইটিং বা ৰিপৰ্ট ৰাইটিঙত ছয় নম্বৰ থাকিব। মুঠতে সোতৰ নম্বৰ। আৰু এই সোতৰ নম্বৰ ৰাইটিঙৰ সোতৰ নম্বৰ হাতেৰেটো আহে আৰু টেষ্ট বা মেট্ৰিক পৰীক্ষাটো আহে। তাৰপিছত গ্ৰামাৰ ছেকশ্যনলৈ আহিলোঁ। গ্ৰামাৰ ছেকশ্যনত মুঠতে বিছ নম্বৰ থাকিব, হাফ ইয়েৰ্লিটো আহে আৰু প্ৰি ফাইনেল বা মেট্ৰিক পৰীক্ষাটো আহে। এই গ্ৰামাৰ ছেকশ্যনত মুঠতে থাকিব ডিটাৰমিনাৰ্ছ, ডিটাৰমিনাৰ্ছ জানাই তোমালোকে, এ ফিউ দ্য ফিউ ফিউ, তাৰপিছত লিটল এ লিটল দ্য লিটল, এইবিলাক ফিল ইন দ্য ব্লেংকছত আহে। তাৰপিছত থাকিব টেন্স ফৰ্মছ, কাৰেক্ট টেন্স মানে, তাৰপিছত ভইচ থাকিব, নেৰেশ্যন থাকিব, প্ৰিপজিশ্যন থাকিব, ভকেবুলাৰী থাকিব। ভকেবুলাৰী মানে এই যে চিমিলাৰ ৱৰ্ড, ডিষ্টিংগুইচ, একেজাতীয় শব্দ থাকে, তাৰ মেক্স চেণ্টেঞ্চেছ কৰিব লাগে বা অন্যান্য মেক্স চেণ্টেঞ্চেছ দিব পাৰে। চিন্থেটিক অফ চেণ্টেঞ্চেছ ইয়াত থাকিব, কম্বাইন চেণ্টেঞ্চেছ, তাৰপিছত ভাব ফ্ৰেজ, ভাব ফ্ৰেজে গ্ৰুপ ভাবছ থাকে মেক্স চেণ্টেঞ্চ কৰিবলৈ, সেইবিলাক থাকিব। তাৰপিছত চেণ্টেঞ্চ কাৰেকশ্যন, কাৰেক্ট দ্য এৰৰ্ছ যে আহে, সেই কাৰেক্ট দ্য এৰৰ্ছ আহিব। মুঠতে এনেদৰে গ্ৰামাৰ ছেকশ্যনত বিছ নম্বৰ আহে, হাফ ইয়েৰলি, প্ৰি ফাইনেল বা মেট্ৰিক এক্সামত আহে। তাৰপিছত টেক্সট বুকলৈ আহিলোঁ। এতিয়া টেক্সট বুকৰ প্ৰজ যিকেইটা আছে, সেই প্ৰজ কেইটাৰ নম্বৰ ভাগ কৰি দিয়া হৈছে। ইয়াত চোৱা, এই লেটাৰটো গডৰ পৰা হাফ ইয়েৰলিত সাত নম্বৰ আহিব, নেলচন মেণ্ডেলা লং ৱাকটো ফ্ৰীডমৰ পৰা সাত নম্বৰ আহিব, হাফ ইয়েৰলিত সাতে সাতে চৈধ্য নম্বৰ আহিব এই দুটা লেচনৰ পৰা। কিন্তু প্ৰি ফাইনেল বা মেট্ৰিকত মুঠতে এই দুটা লেচনৰ পৰা দহ নম্বৰহে আহিব। ঠিক তেনেকৈ গ্লিমছেছ অফ ইণ্ডিয়া টি ফ্ৰম আছামৰ হাফ ইয়েৰলিত নাহে, মেডাম ৰাইজ দ্য বাছ হাফ ইয়েৰলিত নাহে, গ্লিমছেছ অফ ইণ্ডিয়াত ইণ্ডিয়াৰ চেপ্টাৰটোৰ পৰা সাত নম্বৰ আহিব। মানে মুঠতে এই তিনিটাৰ ভিতৰত গ্লিমছেছ অফ ইণ্ডিয়াৰ কুক নামৰ চেপ্টাৰটোৰ পৰাহে সাত নম্বৰ আহিব হাফ ইয়েৰলি, আৰু এই তিনিওটা লেচনৰ পৰা মুঠ এঘাৰ নম্বৰ প্ৰি ফাইনেল বা মেট্ৰিক পৰীক্ষাত আহিব। তাৰপিছত আহিলোঁ পয়েট্ৰি ছেকশ্যনলৈ। পয়েট্ৰি এ টাইগাৰ ইন দ্য জুত হাফ ইয়েৰলি তিনি নম্বৰ আহিব, আমাণ্ডাৰ পৰা আহিব চাৰি নম্বৰ, এনিমেলছৰ পৰা আহিব তিনি নম্বৰ, তাৰপিছত ফগৰ পৰা আহিব দুই নম্বৰ, আৰু দ্য টেল অফ কাষ্টাৰ দ্য ড্ৰেগনৰ পৰা হাফ ইয়েৰলিত নাহে। মুঠতে হাফ ইয়েৰলিত এই চাৰিটা কবিতাৰ পৰা বা চাৰিটা পয়েট্ৰিৰ পৰা ছয় চাৰি দহ বাৰ নম্বৰ আহিব, আৰু এই বাৰ নম্বৰ প্ৰি ফাইনেল বা মেট্ৰিক পৰীক্ষাটো আহিব। তাৰপিছত আহিলোঁ ছাপ্লিমেণ্টেৰী ৰিডাৰলৈ। ফুটপ্ৰিণ্টছ উইদাউট ফিট,
ইয়াত চাৰিটা লেচন থাকে, এই চাৰিটা লেচনৰ হাফ ইয়াৰলি দুটাহে পঢ়োৱা হয়, দুটা হাফ ইয়াৰলিৰ কাৰণে দুটাহে প্ৰযোজ্য। দ্য মিড নাইট ভিজিটৰ ইয়াৰ পৰা 5 নম্বৰ, তাৰপিছত এ কুৱেশ্যন অৱ ট্ৰাষ্ট ইয়াৰ পৰা 5 নম্বৰ, মুঠতে 10 নম্বৰ আহিব এই ছাপ্লিমেণ্টেৰী দুটা চেপ্টাৰৰ পৰা। কিন্তু মনত ৰাখিবা এই দুটা লেচনৰ দুটাকৈ প্ৰশ্ন থাকিব, মানে মুঠতে চাৰিটা প্ৰশ্ন থাকিব, চাৰিটাৰ যিকোনো দুটা এনচাৰ কৰিব লাগে হাফ ইয়াৰলিত। তাৰপিছত থাকিল ফুটপ্ৰিণ্টছ উইদাউট ফিট আৰু হেক ড্ৰাইভাৰ, এই দুটা হাফ ইয়াৰলিত নাহে, হাফ ইয়াৰলিত মুঠতে দুটাহে আহিব, দ্য মিড নাইট ভিজিটৰ আৰু এ কুৱেশ্যন অৱ ট্ৰাষ্ট। আৰু প্ৰি ফাইনেল বা মেট্ৰিক পৰীক্ষাত এই চাৰিওটা লেচনৰ পৰা চাৰিটা কুৱেশ্যন আহিব, মানে প্ৰত্যেকটো লেচনৰ পৰা এটা কুৱেশ্যন আহিব আৰু তাৰে যিকোনো দুটাহে ৰিপ্লাই কৰিব লাগে, এনচাৰ লিখিব লাগে। আৰু এই দুটা এনচাৰ লিখিলে আমি 10 পাওঁ, মানে হাফ ইয়াৰলিতো 10 আছিলে আৰু প্ৰি ফাইনেল বা মেট্ৰিক এক্সামতো 10 নম্বৰ থাকিব এই ছাপ্লিমেণ্টেৰীৰ পৰা। কিন্তু মনত ৰাখিবা আকৌ এবাৰ কৈ দিছোঁ, হাফ ইয়াৰলিত দুটা লেচনহে পঢ়োৱা হয়, দ্য মিড নাইট ভিজিটৰ আৰু এ কুৱেশ্যন অৱ ট্ৰাষ্ট। আৰু এই দুটা পৰা দুটা দুটাকৈ চাৰিটা প্ৰশ্ন আহিব আৰু চাৰিটাৰ যিকোনো দুটাহে এনচাৰ কৰিব লাগে, মানে 5-5, 10 নম্বৰ থাকিব। অ'কে, নেক্সট আহি গ'ল ইণ্টাৰনেল এছেছমেণ্ট। ইণ্টাৰনেল এছেছমেণ্টত অৰেল ইংলিছৰ এক্সাম লোৱা হয়, ছাৰে কিবা পঢ়িবলৈ দিব আৰু বা কিবা সুধিব। তাৰপিছত থাকিব প্ৰজেক্ট, প্ৰজেক্ট ইয়াত প্ৰজেক্টত দুটা টপিক লিখিব লাগে, দুটা টপিকত 2-2 কে 4 নম্বৰ থাকে, মুঠতে ইণ্টাৰনেল এছেছমেণ্টত এনেদৰে 10 নম্বৰ থাকে। আৰু এনেদৰে সম্পূৰ্ণ নম্বৰ, ফুল মাৰ্কছ অৱ ইংলিছ ছাবজেক্ট বিকামছ 100, এনেদৰে 100 নম্বৰ হয় গোটেই ইংৰাজী বিষয়টোৰ। তোমালোকে মনত ৰাখিবা থিয়ৰীত 90 মাৰ্কছ আৰু প্ৰেক্টিকেলত মানে ইণ্টাৰনেল এছেছমেণ্টত 10 নম্বৰ। এইখিনিতে এটা কথা মই কৈ থওঁ, তোমালোকে মনত ৰাখিবা যে যদি তোমালোকে প্ৰোজ আৰু পয়েট্ৰিকে উধাই মুধাই পঢ়ি থাকা, ভালকৈ পঢ়ি থাকা, তেনেহ'লে তোমালোকে 5 মাৰ্ক নাপাবও পাৰা। আকৌ এবাৰ চাই লোৱা এইখিনিতে যে প্ৰোজত আহে মুঠতে 10 আৰু দুটা লেচনত 10, মই একেবাৰে প্ৰি ফাইনেল বা মেট্ৰিক পৰীক্ষাৰ কথা কৈছোঁ, হাফ ইয়াৰলিৰ কথা কোৱা নাই। মুঠতে 5টা লেচনত 21 নম্বৰহে আহে আৰু পয়েট্ৰিৰ 5টা পয়েট্ৰিত মুঠতে 12 নম্বৰ, মানে প্ৰোজ আৰু পয়েট্ৰিৰ টোটেল নাম্বাৰ হৈ গ'ল 33। এই 33 মাৰ্কছ কুৱেশ্যন এনচাৰ যদি তোমালোকে মানে উধাই মুধাই পঢ়ি থকা, ভালকৈ পঢ়ি থকা আৰু গ্ৰামাৰ ছেকশ্যনত হাত নিদিয়া বা প্ৰেক্টিছ নকৰা গ্ৰামাৰ, তেনেহ'লে তোমালোকে ভাল নম্বৰ কেৰি কৰিবলৈ সক্ষম নহ'বা আৰু হয়তো পাছ কৰিবও নোৱাৰিব পাৰা। কাৰণ এই যিটো প্ৰোজ আৰু পয়েট্ৰি ছেকশ্যন, এই দুটা ছেকশ্যনত মাত্ৰ আছে 33 নম্বৰহে। 33 নম্বৰ এনচাৰ কৰি তোমালোকে 27 নাপাবও পাৰা, 5 মাৰ্ক, যিটো মিনিমাম 5 মাৰ্কৰ কথা কৈ আছোঁ। গতিকে ভাল নম্বৰ পাবলৈ হ'লে তোমালোকে গ্ৰামাৰ ছেকশ্যনত বেছি জোৰ দিব লাগিব। গ্ৰামাৰ ছেকশ্যন, ৰাইটিং আৰু ৰিডিং কম্প্ৰিহেনচিভ, এই গোটেইকেইটাত মিলি পেলাই 47 মাৰ্কছ আছে। গতিকে এই 47 মাৰ্কছ এটেম্প কৰা, তেনেহ'লে তোমালোকে হয়তো ইয়াৰ ভিতৰতে 5 মাৰ্ক পাবলৈ সক্ষম হ'বা। গতিকে তোমালোকে মনত ৰাখিবা যদি তোমালোকে পয়েট্ৰি আৰু প্ৰজকে পঢ়ি থাকা, তেনেহ'লে 5 মাৰ্ক নাপাবও পাৰা। গ্ৰামাৰ ছেকশ্যনটো বাদ দিলে, ৰাইটিং কম্প্ৰিহেনচিভ বাদ দিলে তোমালোকে ভাল নম্বৰ পাবলৈ সক্ষম নহ'বা। গতিকে ৰিডিং কম্প্ৰিহেনচিভ, ৰাইটিং, গ্ৰামাৰ, প্ৰোজ, পয়েট্ৰি গোটেইখিনিয়ে ভালকৈ চাব লাগিব, গোটেই ছিলেবাছ ফ'ল' কৰিব লাগিব, গোটেই ছিলেবাছ সম্পূৰ্ণ কৰি পেলাই তোমালোকে পৰীক্ষা এটেম্প কৰিব লাগিব, এক্সাম এটেম্প কৰিব লাগিব, তেতিয়া ভাল নম্বৰ পাবলৈ সক্ষম হ'বা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইটোৱে আছিল তোমালোকৰ ছিলেবাছ। এই ছিলেবাছ তোমালোকে যদি ভালকৈ ফ'ল' কৰা আৰু মনোযোগেৰে একাগ্ৰতাৰে অধ্যয়ন কৰা, তেনেহ'লে নিশ্চয় তোমালোকে ভাল নম্বৰ পাবা, লেটাৰ পাবা বা ডিষ্টিংচনৰ মাৰ্কছ, ছিষ্টাৰ মাৰ্কছ পাবলৈ সক্ষম হ'বা। আশা কৰিছোঁ এই ভিডিঅ'টো তোমালোকক নিশ্চয় উপকৃত কৰিব। এনেধৰণৰ ভিডিঅ' আগলৈ পাই থাকিবলৈ তোমালোকে ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই এতিয়ালৈকে, তেনেহ'লে ছাবস্ক্রাইব কৰিবা আৰু বেল ন'টিফিকেশ্যনটো অন কৰি ৰাখিবা। জয় আহোম, জয় হিন্দ।